বাড়িছে, যদি কমত চলে ফেন চেন বিলাক নলগাব। উৎকট গরমত মরিছে জনতা, বিশ্বজিৎ দৈমাৰীয়ে কয় গছৰ তলত বহিছা। বিশ্বজিৎ দৈমাৰীয়ে পৰামৰ্শ দিছে, ৰাইজে তেওঁক খং কৰিছে। নন্দিতা গাৰ্লুছাও একে মন্তব্য, ৰাইজৰ ভালৰ বাবেহে বুলি এই কাম কৰিছে। বিশ্বজিৎ দৈমাৰী মাত্ৰ এটা মন্তব্য আৰু ইয়াৰ পাছতে ৰাজ্যজুৰি প্ৰতিক্ৰিয়া। হাৰ নাইকিয়া জিভাই বিপদত পেলাইছে বিশ্বজিৎ দৈমাৰী, তেওঁক লৈ মিম। যদি কমত চলে ফেন চেনবিলাক নলগাব, গছৰ তলত থাকিব অলপমান, তেতিয়া খৰচাটো কমি যাব। চৰকাৰীও উপায় নাই যে কাৰোবাৰ পৰা বিদ্যুৎ কিনিছে কোম্পানীৰ পৰা, এতিয়া কোম্পানীৰ নিৰিখ যদি বাঢ়ি গৈছে সেইটোতো দিবৰ কাৰণে চৰকাৰে মানুহৰ পৰাইতো ল'ব। ৰাইজে কৰিছে ককৰ্থনা, কোনোবা যদি গছৰ ওপৰত উঠিছে, কোনোবা সাগৰৰ পাৰলৈ গৈছে, কোনোবাই আকৌ গছ বিচাৰি হাবাত উৰি খাই যায়। কিন্তু সেইবোৰ কথাৰ প্ৰতি ভূক্ষেপ নাই বিশ্বজিৎ দৈমাৰী নন্দিতা গাৰ্লুছাৰ। এজনে কৈছে বিদ্যুৎ মাচুল বৃদ্ধি হৈছে, ৰাইজে গছৰ তলত আশ্ৰয় লওক। আন এজনে কৈছে মূল্য বৃদ্ধি ৰোধ কৰিবলৈ ৰাইজে কমাই খাওক। অদ্ভুত মন্তব্যৰ বাবে ব্যাপক তলৰ সন্মুখীন তেওঁলোক। মানুহে কৈছে মুখখন থাকিলে বুলিয়েই মানুহে যিকোনো কথা কৈ দিব নাপায়। হাৰ নোহোৱা জিভাই লেঠা লগায়, কথা কৈ লেঠা লগাইছে বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে। অধ্যক্ষই পৰামৰ্শ দিলে গৰমত বিদ্যুতৰ খৰচ কমাবলৈ গছৰ তললৈ যাবলৈ। এতিয়া ৰাইজে পৰামৰ্শ দিছে দৈমাৰীক, আপুনি এবাৰ বহি চাওক, তাৰপাছত পৰামৰ্শ দিব কি যে হ'ব। ৰাইজে কৈছে বিদ্যুতৰ বিল বাঢ়িছে, ছুইচ বন্ধ কৰক। পানীৰ দাম বাঢ়িছে, নোখোৱাকৈ থাকক। খাদ্য বস্তুৰ দাম বাঢ়িছে, নিপিন্ধাকৈ থাকক, নোখোৱাকৈ থাকক। কাপোৰৰ দাম বাঢ়িছে, উলংগ হৈ থাকক। এতিয়া বিশ্বজিৎ দৈমাৰী বিপদত পৰিছে, জনতাই উভতি ধৰিছে। বিশ্বজিৎ দৈমাৰী কি মন্তব্য দিব ইয়াৰ পাছত, সেয়া সময়ত হ'ব লক্ষণীয়। নিউজ ডেস্ক ৰিপোৰ্ট, আই এন ডি শশীক্ষাই।